এইবার অসমর জিওরি বুয়ারির উপর চকু নারী সরবরাহকারী চক্রর শেহতীয়াকৈ ধুবুরী জেলাত নারী সরবরাহর দুটাকৈ চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে। যোৱা 2 আগষ্টত জিলাখনৰ গোলকগঞ্জৰ পৰা 4গৰাকী যুৱতী নারী সরবরাহর শিকার হয়েছে। ইয়াৰে 2গৰাকী যুৱতীক আগমনী আৰক্ষীয়ে হাৰিয়ানাৰ গুৰগ্ৰামৰ পৰা উদ্ধাৰ কৰি পৰিয়ালৰ হাতত গতাই দিছে। নারী সরবরাহর শিকার হোৱা 2গৰাকী যুৱতীৰ নাম মামনি অধিকাৰী আৰু বিনা বৰ্মন বুলি আৰক্ষীয়ে প্ৰকাশ কৰিছে। ইফালে নিৰ্দেশ হৈ থকা আন 2গৰাকী যুৱতীক উদ্ধাৰৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে ধুবুৰী আৰক্ষীয়ে। মোৰ ছোৱালীক মামনি অধিকাৰীক তাৰ লগতে বিনেবাণীক যে আৰক্ষী বিষয়া যে উদ্ধাৰ কৰি আনিছে তাৰ বিষয়ে আৰক্ষী বিষয়াক মই ধন্যবাদ মানে মোৰ তৰফৰ পৰা ধন্যবাদ থাকিল। হাৰিয়ানা ইফালে ধুবুৰীৰ কাছাৰীঘাট গাঁও পঞ্চায়তৰ ধৰ্মশালাৰ এইগৰাকী বোৱাৰীক সুদূৰ ৰাজস্থানত অভিযান চলাই উদ্ধাৰ কৰি আনিছে গোলকগঞ্জ আৰক্ষীয়ে। আৰক্ষীয়ে প্ৰকাশ কৰা মতে বোৱাৰীগৰাকীক 2,50,000 টকাত ৰাজস্থানৰ এজন লোকক বিক্ৰী কৰিছিল ছাইদুল হকে। সম্প্ৰতি এই বোৱাৰীগৰাকীক পৰিয়ালৰ হাতত গতাই দিয়া হৈছে। নারী সরবরাহর মূল অভিযুক্ত ছাইদুল হক এতিয়াও পলাতক। জানিব পৰা মতে আৰক্ষীয়ে ৰাজস্থানৰ পৰা মহিলাগৰাকীক ক্ৰয় কৰা ভাগীৰথ মল গুঞ্জৰক গ্ৰেপ্তাৰ কৰি অসমলৈ আনিছে। ইফালে লামডিঙৰ 15 বছৰীয়া কিশোৰী যোৱা 2 মাহ ধৰি নিৰুদ্দেশ হৈ থকাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। হৰিউংটিলা হাইস্কুলৰ 10মানৰ ছাত্ৰী ৰছিদা বেগম টিউচনলৈ ওলাই যোৱাৰ পিছৰে পৰা অনুসন্ধান নাই। ইফালে এই ঘটনাটোক লামডিং আৰক্ষীয়ে গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে। সকালে 5টা সময়ে টিউশন গেছে, টিউশনের থেকে নাই, টিউশনের মাস্টারে ফোন করছে, আমি ফোন করছি, জিগাইছি যে রশিদা বেগমকে আইয়ে নাই টিউশন, ওখানে ছুটি দিবা না, কারণ আজকে তো টিউশন আইয়ে নাই। তো লগে লগে থানা যে এন্ট্রি দিছি, থানা এন্ট্রি লেখে নাই, কইছে 24 ঘন্টার পরে এন্ট্রি লেখব। লক্ষণীয় যে রাজ্যত শেহতীয়াকৈ নারী সরবরাহর কেবাটাও ঘটনায় উদ্বেগর সৃষ্টি করেছে। ধুবুরী আর গোলকগঞ্জের পর রাখু হুসেন, হরেকৃষ্ণ বেপারী আর লামডিঙর পর শিবু সরকার, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।